Namaskar, Sunny Technology, YouTube channel, Dokokokolu, Moisani of Naluk, Hokoluke Punarber, Sagatam Zanesu, Dokokokol, Azihondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lopu skip no Koraki. Dokokokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button so that I click Kori, subscribe Kori. Side of the bell icon as a piece curry, all option to click curry by cabaret and apahribo, in a card or not regular cover from a pitikibuli. Dorhokokol ahok azir potom to cover a lay, agbahu. Dorhokokol azir potom to cover a hisset and anger cabaretta, Gustapurno cabare, Muhota damar hatta hipporise, Reson cardoclo, danger cover, actisular bitterot, Kajokori corribo lagibo, one lesson card, a Muhota the hipporise and anger cover, Reson cardoclo, danger cover. 31 জুলাই ভিতৰত কাৰ্যকৰী কৰিব লাগিব ওৱান নেচন কাৰ্ড কেন্দ্ৰীয় চৰকাৰৰ কঠোৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ 31 জুলাই ভিতৰত প্ৰতিখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলে বলবৎ কৰিব লাগিব এনআইচিৰ লগতে অসংগঠিত শ্ৰমিকৰ পঞ্জীয়নৰ বাবে পৰ্টেল প্ৰস্তুত কৰাৰ নিৰ্দেশনা দিয়া হৈছে কোভিডৰ বাবে ব্যাপক প্ৰভাৱ পৰিছে অসংগঠিত খণ্ডৰ শ্ৰমিকসকলৰ মহামাৰী অন্ত নপৰালৈকে কমিউনিটি কিচেনৰ ব্যৱস্থা কৰাৰ নিৰ্দেশনা দিয়া হৈছে দেখৰ কোনো লোকে যাতে ভোকত থাকিব নালাগে তাক নিশ্চিত কৰাৰ নিৰ্দেশনা দিয়া হৈছে ৰেশন কাৰ্ডক লৈ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা ডাঙৰ খবৰ 31 জুলাইৰ ভিতৰত কাৰ্যকৰী কৰিব লাগিব ওৱান ৰেশন কাৰ্ড কেন্দ্ৰীয় চৰকাৰৰ কঠোৰ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ 31 জুলাইৰ ভিতৰত প্ৰতিখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলে বলবৎ কৰিব লাগিব এনআইচিৰ লগতে অসংগঠিত শ্ৰমিকৰ পঞ্জীয়নৰ বাবে পৰ্টেল প্ৰস্তুত কৰাৰো নিৰ্দেশনা জাৰি কৰা হৈছে কোভিডৰ বাবে ব্যাপক প্ৰভাৱ পৰিছে অসংগঠিত খণ্ডৰ শ্ৰমিকসকলৰ ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ হাতত মাত্ৰ এদিন কৃষকে লাভ কৰিব চৰকাৰৰ 4000 টকা ধন লাভ নকৰিলে যোগাযোগ কৰিব পাৰিব হেল্পলাইন নম্বৰত কৃষককলে লাভ কৰিব চৰকাৰী ধন হাতত মাত্ৰ এদিন কেন্দ্ৰীয় চৰকাৰে কৃষকক প্ৰদান কৰিব 4000 কোটি টকা পিএম কিষাণ আঁচনিৰ অধীনত কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব এই ধন 30 জুনৰ পূৰ্বে আবেদন কৰিলে 4000 টকা লাভ কৰিব পূৰ্বে এই আঁচনিৰ সুবিধা লাভ নকৰা কৃষকে কৰিব পাৰিব আবেদন আবেদনৰ বাবে ৱেবছাইট pmkisan.gov.in ত লগইন কৰক অহা 30 জুনৰ ভিতৰত পঞ্জীয়ন কৰিলে মে জুন আৰু এপ্ৰিল জুলাই মাহৰ কিস্তি লাভ কৰিব ইয়াৰ লগতে দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে ধৰ্ষণ চুৰি হত্যা আদি অপৰাধজনিত ঘটনাত জড়িত 98% লোকেই ধৰ্মীয় সংখ্যালঘু দিলীপ শইকীয়াৰ মন্তব্য ৰাজ্যত তীব্ৰগতিত বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা বিগত কেইটামান দিনত বহুকেইটা ধৰ্ষণৰ ঘটনা পোহৰলৈ আহিছে ইয়াৰ মাজতে সাংসদ দিলীপ শইকীয়াই এক বিস্ফোৰক মন্তব্য কৰে সাংসদগৰাকীয়ে কয় যে ৰাজ্যত জনসংখ্যা নিয়ন্ত্ৰণ কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ নহলে হয়তো আমি থলুৱা লোকসকলে দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে বাস কৰিব লাগিব লগতে কয় যে AIUDFৰ কথা নচলে অসমৰ স্বাৰ্থৰ হৈ কাম কৰোঁতে আমি বদ্ধপৰিকৰ এইবুলি মন্তব্য কৰিছে দিলীপ শইকীয়াই আমি AIUDFক আহ্বান জনাম যে তেওঁলোকে এইটো ধৰ্মীয় দৃষ্টিকোণ নাচাই তাৰ পিছত সাংসদগৰাকীয়ে কয় যে জনসংখ্যা বৃদ্ধি এক বোজা হিচাপে পৰিগণিত হৈছে ই অসমীয়া খিলঞ্জীয়াৰ অস্তিত্ব বিপদাপন্ন কৰাৰ দিশত অগ্ৰসৰ হৈছে গতিকে অসমৰ ৰাইজে বিচৰা ধৰণে আমি আগবাঢ়িব বুলি মন্তব্য কৰিছে শইকীয়াৰ লগতে কয় যে যুৱ প্ৰজন্মক ধ্বংস কৰা ড্ৰাগছ আদি বিষয়বোৰত বিজেপি চৰকাৰে শক্তিশালী ৰূপত অভিযান চলাইছে আৰু দেখা যায় যে ৰাজ্যত ই হৈ থকা ধৰ্ষণ চুৰি ডকাইতি আদি অসামাজিক অৰাষ্ট্ৰীয় কামবোৰত জড়িত 98% লোকেই সংখ্যালঘু সম্প্ৰদায়ৰ বুলি মন্তব্য প্ৰকাশ কৰিছে সাংসদ দিলীপ শইকীয়াই মৌলবী মৌলানা মুছলমান সম্প্ৰদায়ৰ লোকসকলক আহ্বান জনাই যে তেওঁলোকে এক জনসজাগতা কাৰ্যসূচী আৰম্ভ কৰক নহ'লে তেওঁলোকক মানুহে ঘৃণা কৰা আৰম্ভ কৰিব ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 1 জুলাইৰ পৰা বেংক এলপিজি আয়কৰ সকলো দিশৰে হ'ব পৰিৱৰ্তন সকলো জানিবলৈ চাওক 1 জুলাইৰ পৰা মানুহৰ দৈনন্দিন জীৱনৰ লগত জড়িত বহুকেইটা দিশ সলনি হ'ব আপোনাৰ দৈনন্দিন জীৱনৰ লগত জড়িত কি বিষয় সলনি হ'ব সেই বিষয়ে যদি আপুনি আগতীয়াকৈ জানি নলয় তেনেহ'লে আপোনাৰ দৈনন্দিন জীৱনত জটিলতাৰ সৃষ্টি হোৱাটো নিশ্চিত
1 জুলাইৰ পৰা এলপিজি সিলিন্ডাৰ পৰা ইনকাম টেক্সলৈ চেকবুকৰ পৰা বেংকত জমা থকা আপোনাৰ টকা উলিয়ালৈকে বিভিন্ন দিশৰ ক্ষেত্ৰত নিয়মৰ বহু পৰিৱৰ্তন হ'ব যাৰ বাবে প্ৰভাৱ পৰিব পাৰে আপোনাৰ জিপত অথবা আপোনাৰ সেভিংছত বিশেষকৈ যিসকল SBI গ্ৰাহক তেওঁলোকে বেংকক পৰিশোধ কৰিব লাগিব অতিৰিক্ত ধন ATMৰ পৰা টকা উলিওৱাৰ পৰা চেকবুক ব্যৱহাৰ কৰালৈ সকলো ক্ষেত্ৰতে বেংকক পৰিশোধ কৰিব লাগিব অতিৰিক্ত ধন তাৰ লগতে দৰ্শকসকল ATMৰ পৰা টকা উলিয়ালে পৰিশোধ কৰিব লাগিব পূৰ্বতকৈ অধিক ধন ষ্টেট বেংক অফ ইণ্ডিয়াই 1 জুলাইৰ পৰা ATMৰ পৰা টকা উলিওৱাৰ ক্ষেত্ৰত যি কৰ গ্ৰাহকৰ পৰা লয় সেই কৰৰ পৰিমাণ পুনৰ বৃদ্ধি কৰিছে বেংকটোৰ ছেভিংছ একাউণ্ট আৰু ডিপ'জিট একাউণ্টৰ গ্ৰাহকসকলে 1 জুলাইৰ পৰা 4 বাৰ কোনো ধৰণৰ কৰ পৰিশোধ নকৰাকৈ টকা উলিওৱাৰ সুবিধা পাব কিন্তু ATMৰ পৰা ধন উলিওৱাৰ ক্ষেত্ৰত 4 বাৰ অধিক হ'লে প্ৰতিবাৰে গ্ৰাহকসকলে অতিৰিক্তভাৱে 15% আৰু GST পৰিশোধ কৰিব লাগিব সলনি হ'ব চেকবুকৰ লগত জড়িত নিয়ম জুলাইৰ প্ৰথমটো দিনৰ পৰাই সলনি হ'ব চেকবুকৰ লগত জড়িত নিয়মসমূহ সেই অনুসৰি ষ্টেট বেংক অফ ইণ্ডিয়াই BSBD অৰ্থাৎ শূন্য বেলেঞ্চ ছেভিংছ একাউণ্টৰ গ্ৰাহকসকলে চেকবুক ব্যৱহাৰৰ বাবে বেংকক অতিৰিক্ত কৰ পৰিশোধ কৰিব লাগিব 1 জুলাইৰ পৰা 10 পৃষ্ঠা যুক্ত চেকবুকৰ বাবে গ্ৰাহকে 40% বেংকক পৰিশোধ কৰাৰ উপৰিও GST 25 পৃষ্ঠা যুক্ত চেকবুকৰ বাবে 75% আৰু GST পৰিশোধ কৰিব লাগিব ইয়াৰ উপৰিও জৰুৰীকালীন চেকবুক 10 পৃষ্ঠাৰ বাবে 50% লগতে GST বেংকক পৰিশোধ কৰিব লাগিব অৱশ্যে জ্যেষ্ঠ নাগৰিকক এই নিয়মৰ পৰা ৰেহাই দিছে SBI ইয়াৰ লগতে দৰ্শকসকল পাছৰটো নিয়ম হৈছে সলনি হ'ব IFSC কোড আপোনাৰ যদি কানাড়া বেংক আৰু চিণ্ডিকেট বেংকৰ একাউণ্ট আছে তেনেহ'লে আপোনাৰ বেংকৰ IFSC কোড সলনি হ'ব কিয়নো এই দুয়োটা বেংকে সলনি কৰিব তেওঁলোকৰ IFSC কোড জুলাইৰ প্ৰথমটো দিনৰ পৰাই এই দুয়োটা বেংকৰ গ্ৰাহকসকলৰ নতুন IFSC কোড প্ৰযোজ্য হ'ব চিণ্ডিকেট বেংকৰ ফালৰ পৰা ইতিমধ্যে তেওঁলোকৰ গ্ৰাহকক এই বিষয়ে নিৰ্দেশনা পঠিয়াইছে এই বেংকৰ গ্ৰাহকসকলে জুলাইৰ প্ৰথমটো দিনৰ পৰাই পুৰণি IFSC কোড পৰিহাৰ কৰি নতুন কোড ব্যৱহাৰ কৰিব লাগিব কানাড়া বেংকৰ গ্ৰাহকেও অনুৰূপ কাৰ্যই কৰিব লাগিব LPGৰ দামৰ ক্ষেত্ৰতো হ'ব পৰিৱৰ্তন 1 জুলাইৰ পৰা পুনৰ ৰান্ধনীঘৰত প্ৰভাৱ পৰাটো নিশ্চিত কিয়নো জুলাইৰ প্ৰথমটো দিনত LPG চিলিণ্ডাৰ নতুন মূল্য নিৰ্ধাৰণ হ'ব প্ৰতিমাহে 1 তাৰিখে LPG চিলিণ্ডাৰ নতুন মূল্য নিৰ্ধাৰণ কৰা হয় এইবাৰ LPG চিলিণ্ডাৰ কিমান মূল্য বৃদ্ধি হয় বা হ্ৰাস হয় সেয়া জুলাইৰ 1 তাৰিখেহে জানিব পৰা যাব ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে 300 ইউনিট বিদ্যুৎ বিনামূল্যে লাভ কৰিব প্ৰতিটো পৰিয়ালক 300 ইউনিট বিদ্যুৎ বিনামূল্যে যোগানৰ প্ৰতিশ্ৰুতি কেজৰিৱালৰ 300 ইউনিট বিদ্যুৎ বিনামূল্যে লাভ কৰিব কোনো মাচুল অবিহনে ব্যৱহাৰ কৰিব পাৰিব 300 ইউনিট বিদ্যুৎ প্ৰতিটো পৰিয়ালক 300 ইউনিট বিদ্যুৎ বিনামূল্যে যোগানৰ প্ৰতিশ্ৰুতি দিয়া হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এই ঘোষণা পঞ্জাৱত আম আদমী পাৰ্টীৰ চৰকাৰ হ'লে লাভ কৰিব 300 ইউনিট বিনামূলীয়া বিদ্যুৎ দিল্লীৰ দৰে পঞ্জাৱতো বিনামূলীয়া শক্তি যোগানৰ প্ৰতিশ্ৰুতি আম আদমী পাৰ্টীৰ 300 ইউনিট ৰেহাই দিলে ৰাজ্যখনৰ 80% লৈকে বিদ্যুৎ বিল দিয়াৰ প্ৰয়োজন নাই পুৰণি বাকী থকা বিদ্যুৎ বিলো পৰিশোধ কৰাৰ প্ৰতিশ্ৰুতি কেজৰিৱালৰ লগতে প্ৰতিটো অঞ্চলত 24 ঘণ্টাই বিজুলী যোগানৰ প্ৰতিশ্ৰুতি 300 ইউনিট বিদ্যুৎ বিনামূল্যে লাভ কৰিব ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা ভাল খবৰ আহি পৰিছে এই মুহূৰ্তত এতিয়া এই কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি কৰা হ'ব আপুনি কেনেদৰে লাভালাভ পাব জানো আহক এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ কেন্দ্ৰীয় চৰকাৰে সোমবাৰে কৰ্মচাৰী ভৱিষ্যৎ নিধি সংস্থাৰ EPFৰ জৰিয়তে দৰমহা হ্ৰাসকাৰ্য আঁচনি ৱেক ছাবচিডিৰ 9 মাহলৈ বৃদ্ধি কৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সোমবাৰে এখন সংবাদমেল সম্বোধন কৰি আত্মনিৰ্ভৰশীল ভাৰত ৰোজগাৰ যোজনা 31 মাৰ্চ 2020লৈ বৃদ্ধি কৰাৰ কথা ঘোষণা কৰে উল্লেখ্য যে চৰকাৰৰ পদক্ষেপে নতুন কৰ্মচাৰীসকলৰ ঘৰলৈ লৈ যোৱা দৰমহাও বৃদ্ধি কৰিব আপুনি কেনেদৰে লাভালাভ পাব জানক আঁচনিখনৰ উদ্দেশ্য হৈছে নতুন কৰ্মচাৰীসকলক লাভান্বিত কৰা আৰু নিয়োগকৰ্তা আৰু কৰ্মচাৰীসকলক কৰ্মচাৰী ভৱিষ্যৎ নিধি একাউণ্ট অৱদান আগবঢ়োৱাত সহায় কৰা 2021 চনৰ 31 জুনৰ ভিতৰত নতুন মনোনয়নৰ বাবে ম্যাদ উকলি যোৱা আঁচনিখন এতিয়া 31 মাৰ্চ 2020লৈকে অব্যাহত থাকিব কাৰ্যকৰীভাৱে 1 অক্টোবৰ 2020 আৰু 31 মাৰ্চৰ ভিতৰত যোগদান কৰা প্ৰতিমাহে সৰ্বাধিক 15,000 টকা দৰমহা থকা সকলো কৰ্মচাৰীয়ে নৱেম্বৰত ঘোষণা কৰা আঁচনিৰ অধীনত 2022 চনৰ ভিতৰত চৰকাৰৰ পৰা EPF ৰাজসাহাৰ্য লাভ কৰিব
অর্থাৎ আপোনাৰ উপার্জনৰ পৰা কৰ্তন কৰিবলগা 12% পিএফ চৰকাৰে নিজে দিব নতুন কৰ্মচাৰীসকলৰ ওপৰিও কেন্দ্ৰীয় চৰকাৰৰ আসনি সেই সকল কৰ্মচাৰীকো লাভান্বিত কৰিব যাৰ চাকৰি 1 মাৰ্চ 2020ৰ পিছত কৰোনা ভাইৰাছ মহামাৰীৰ ফলত হেৰুৱাইছিল আৰু এতিয়া পুনৰ চাকৰি লাভ কৰিছে শিকক নিয়মটো কি আসনিখনৰ অধীনত ভাৰত চৰকাৰে 1 অক্টোবৰ 2020ৰ পিছত আৰু নতুন কৰ্মচাৰীসকলক 30 জুন 2021লৈকে ৰখাৰ ক্ষেত্ৰত দুবছৰ ৰাজসাহায্য প্ৰদান কৰাৰ সিদ্ধান্ত লৈছিল আসনিখনৰ লাভ এতিয়া 31 মাৰ্চ 2022লৈকে লাভ কৰিব পাৰি কৰ্মচাৰীৰ দ্বাৰা বৰ্তমান বাধ্যতামূলক মাহিলী অৱদান হৈছে মাহিলী দৰমহাৰ 12% যাৰ ভিতৰত আছে মাহিলী মৌলিক দৰমহা ডিয়াৰনেছ এলাউন্স আৰু ভাৰ্তা বজাই ৰখা ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ শেহতীয়া খবৰটি হৈছে টুংগত অখিল গগৈ আৰু ৰূপজ্যোতিৰ বাকযুদ্ধ অখিল গগৈক প্ৰত্যুত্তৰ ৰূপজ্যোতি কুৰ্মীৰ আপুনি চিয়াৰ বাখৰ কৰিব পাৰিব এইবুলি মন্তব্য কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে টুংগত অখিল গগৈ আৰু ৰূপজ্যোতিৰ বাকযুদ্ধ অখিল গগৈক প্ৰত্যুত্তৰ ৰূপজ্যোতি কুৰ্মীৰ আপুনি চিয়াৰ বাখৰ কৰিব পাৰিব পৰিবাৰ থকাৰ বাবে আপুনি গোলাঘাটৰ বাসিন্দা নিৰ্বাচিত হোৱাৰ বাবে শিৱসাগৰৰ বাসিন্দা তিনি নম্বৰ ঘৰ হ'ল আপোনাৰ গুৱাহাটী ৰূপজ্যোতি কুৰ্মীৰ গৃহ মৰিয়নী ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মৰিয়নী সমষ্টিত থাকো বুলি মন্তব্য কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে তুংগত হৈছে অখিল আৰু ৰূপজ্যোতিৰ বাকযুদ্ধ অখিল গগৈক প্ৰত্যুত্তৰ ৰূপজ্যোতি কুৰ্মীৰ ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে হাতত মাত্ৰ 18 দিন এইকেইখন নথিপত্ৰ দাখিল নকৰিলে কৰ্তন হ'ব আপোনাৰ ঘৰৰ বিদ্যুৎ সেৱা ৰাজ্যৰ বিদ্যুতৰ গ্ৰাহকৰ বাবে জৰুৰী খবৰ 15 জুলাইৰ পিছত কৰ্তন হ'ব পাৰে বিদ্যুৎ সেৱা 64 লাখ বিদ্যুতৰ গ্ৰাহকলৈ জৰুৰী বাৰ্তা APDCLৰ 15 জুলাইৰ পূৰ্বে পঞ্জীয়ন কৰিব লাগিব মোবাইল নম্বৰৰ লগত কনজিউমাৰ নম্বৰ আধাৰ নম্বৰ গ্ৰাহকৰ বৃত্তি সম্পৰ্কে জনাব লাগিব কৰ্তৃপক্ষক অনলাইনযোগে জমা দিব পাৰিব তথ্যসমূহ অনলাইনযোগে জমা দিব পাৰিব এই তথ্যসমূহ www.apdcl.org যোগে পঞ্জীয়ন কৰিব পাৰিব আপুনি আৰু তাৰ লগতে অফলাইন যোগেও স্থানীয় বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত জমা দিব পাৰিব তথ্যসমূহ মোবাইল নম্বৰ পঞ্জীয়ন নকৰাসকলৰ কৰ্তন হ'ব বিদ্যুৎ সেৱা গ্ৰাহকক বিদ্যুৎ বিভাগৰ জৰুৰী তথ্যসমূহ জনোৱাৰ বাবে এই ব্যৱস্থা APDCLৰ ৰাজ্যৰ বিদ্যুতৰ গ্ৰাহকৰ বাবে এক জৰুৰী খবৰ এই মুহূৰ্তত ছানী টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ 15 জুলাইৰ পিছত কৰ্তন হ'ব পাৰে বিদ্যুৎ সেৱা 64 লাখ বিদ্যুতৰ গ্ৰাহকলৈ জৰুৰী বাৰ্তা APDCLৰ 15 জুলাইৰ পূৰ্বে পঞ্জীয়ন কৰিব লাগিব মোবাইল নম্বৰৰ লগত কনজিউমাৰ নম্বৰ আধাৰ নম্বৰ গ্ৰাহকৰ বৃত্তি সম্পৰ্কে জনাব লাগিব কৰ্তৃপক্ষক অনলাইনযোগে জমা দিব পাৰিব তথ্যসমূহ www.apdcl.org যোগে পঞ্জীয়ন কৰিব পাৰিব দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় অসম জয় হিন্দ বন্দে মাতৰম